এই গোটেই হত্যাকাণ্ডটো বিশেষকৈ ইমিডিয়েট যিটো অনুসন্ধানত আহিছে উদ্দেশ্যটো টকাটো লোৱাই আছিলে আৰু তেনেকেই অলপ পুলিচে ভাবিছে, কিন্তু ইনভেষ্টিগেশ্যন চলি আছে, কিছু প্ৰিলিমিনাৰী লিড পোৱা গৈছে। মই ভাবোঁ যে কম সময়ৰ ভিতৰতে পুলিচে এইটো ক্ৰেক কৰিব পাৰিব। এইটো এইটো চি চি টিভি ফুটেজ গোটেইবোৰ আহিছে। যি নহওক, তেওঁৰ চি চি টিভিটো হেলমেটত আছিলে, গতিকে যিহেতু দুইজন ব্যক্তিয়ে হেলমেটত আহিছিলে, হেলমেট পিন্ধি আহিলে চি চি টিভিৰ পৰা আমি ফুটেজৰ কোনো বিশেষ লাভ নহয়, আৰু বাইকটো নাম্বাৰ প্লেট নাছিলে। সেইকাৰণে চি চি টিভি আমাক লাগে। গুৱাহাটীৰ নেক্সট স্মাৰ্ট চিটিৰ প্ৰজেক্টটোৱে চি চি টিভি, এতিয়াতো য'ত য'ত ট্ৰেফিক ছিগনেল আছে তাত চি চি টিভি আহি গ'ল। বাকী জেগাৰ কাৰণেও চি চি টিভি নিবিদাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে। কিন্তু বহুত বেছি আমি চি চি টিভিৰ কথা আলোচনা কৰি থাকোঁ কাৰণে আজিকালি যোনেই যি কৰিব আহে হেলমেটটো পিন্ধি আহে। সেইকাৰণে মই ভাবোঁ যে পুলিচৰ হাতত বাকী ইনভেষ্টিগেটিং টুলো আছে আৰু পুলিচে ব্যৱহাৰ কৰি ব্যক্তিজনক বাহিৰ কৰিব পাৰিব। চব অপৰাধটোতো অপৰাধজনিত কাম কাজত এচাম লোকেতো কৰে, কিন্তু বহুত আৰু কমৰ মই কম্পেৰিজনটো মোৰ চেক কৰা নাই ডেটা ৱাইজ কি, কিন্তু এই ঘটনাটো হৈছে আমি দোষীক মই ৰাতিপুৱাৰ পৰা পুলিচ আয়ুক্তক মই কৈ আছোঁ যে যিমান সোনকালে পাৰি অপৰাধীক ধৰিব লাগে। আৰু যোৱা এটা বছৰত গুৱাহাটীত যিমানকেইটা মাৰ্ডাৰ হৈছে বা ঘটনা হৈছে গোটেইকেইটাই গুৱাহাটী পুলিচে এতিয়ালৈকে ক্ৰেক কৰিব পাৰিছে, গতিকে এইটোও আশা কৰোঁ যে এইটোও যাতে ক্ৰেক কৰিব পাৰে। যে আমাৰ হয়তো এতিয়া কোনে কৰিছে আমি গম পাম, কিন্তু ই এটা যে বিভিন্ন ঘটনাটো আমাৰে মানুহবিলাকে কৰি আছে, গতিকে এটা আজি অপৰাধজনিত ঘটনা অসমীয়া মানুহৰ হাতেদি হ'ব পাৰি সেইটোতো আগত আমি কেতিয়াও ভবাই নাছিলোঁ। এইটো দুৰ্ভাগ্য বুলি ক'ব লাগিব। ঢেকীয়াজুলিৰ ঘটনাটোৰ বিষয়েতো আমি আলোচনাই কৰিছোঁ যে এইটো মই অসমীয়া মানুহে কৰিছে বুলি মই কোৱা নাই, কিন্তু দুই এটা ঘটনা আমাৰ সমাজতো আহিলে আগত যিবোৰ নাহিছিলে। আগতে এইবিলাক ঘটনাটো আমি শুনাই নাছিলোঁ সৰুতে।